আৰু এইখন আমাৰ ইনষ্টিটিউটতে পঢ়ি পেলাই ডিজেলৰ মেকানিক পঢ়ি পেলাই বনাইছিলে নিজে। ছাৰ দবাই দিয়ক, গুৰি লগাই দিয়ক। কি কৰে দিয়ক, কাটা দি দিয়ক ছাৰ। দাঙি দিয়ক ছাৰ, ভিডিঅ' কৰিছোঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি ভিডিঅ'টো হ'ব আমি এখন খেলত গৈ আছোঁ। আমাৰ সোণাৰী ITI ইনষ্টিটিউটত এটা ক্ৰিকেট টিম আছে। আমাৰ ছাৰহঁত আৰু আমাৰ ষ্টুডেণ্ট কেইটামান লগ লাগি এটা টিম আছে। আৰু খেলখন হ'ব আমাৰ ভূঞাখাটত। লগত ওলাইছে আমাৰ ভিগু ওচৰ, ভিগু যাব আৰু আমাৰ লুপুৰাজ যাব। কালিৰ পৰা খেল হৈয়ে আছে। আমাৰ ইনষ্টিটিউটৰ টিমটোৱে অলৰেডি 2খন মেটচ জিকিছে। তো আজি ছেমি ফাইনেল আছে আৰু ফাইনেল আছে। তো বলক গৈ থাকোঁ, আমি খেল চাওঁগৈ। তাত কেনেকুৱাকৈ খেল হয় সকলোকে দেখাম, কোন জিকে কোন হাৰে চব চামগৈ বলক। আৰু এতিয়া আমি গৈ আছোঁ মিহিকৈ ফিল্ডত পামগৈ এতিয়া। অলপ চাই থাকক ভিডিঅ'টো, বহুত ধুনীয়া হ'ব। আজি খেল চামগৈ বহুত দিনৰ মূৰত। আৰু আমি গৈ আছোঁ এতিয়া মিহিকৈ। আৰু এইয়া চব বিমলাপুৰ বাগান পুৰা পাত ওলাই সেউজীয়া হৈ গৈছে বৰ্তমান। আৰু এইয়া আমি আহি ফিল্ড পাই গ'লোহি। ইয়াতে খেলখন হ'ব, সকলোৱে চাব। এয়া আমাৰ হায়াৰ প্লেয়াৰ আহিছে। কালি কেইটা 6 মাৰিছিলা? কেইটা হৈছিলা? এয়া খেল ষ্টাৰ্ট হৈ গ'ল আমাৰ মিহিকৈ। এইখন খেলখন ছেমি ফাইনেল হৈ আছে। এইখন যদি আমি জিকোঁ তো আমি ফাইনেল পাই যাম। আৰু আমি এইফালে বহি আমি খেল উপভোগ কৰি আছো। লাষ্ট 9টা বল আছে আৰু আমাক লাগে 11 ৰান। এতিয়া খেলখন মজা হৈ আছে, ইণ্টাৰেষ্টিং হৈ আছে। এতিয়া লাষ্ট অভাৰ মজা, লাষ্ট 4 ৰান লাগে। জোচ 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 জোচ, 1 ৰান লাগে 2টা বলত লাষ্ট। তেতিয়া আমি ফাইনেল পাই যাম। জিকিলি আৰু টেনচন নলবি, ফাইনেলো আনিবি আৰু। কি হ'ল? ফাইনেল পাই গ'ল, ফাইনেল ফাইনেল ফাইনেল। এতিয়া আমি ফাইনেল পাই গ'লো। এতিয়া অকণমান বহি লওঁ, কিবা এটা খাই লগে। আৰু এতিয়া আকৌ খেল ষ্টাৰ্ট হৈ গ'ল। এতিয়া ফাইনেল হৈছে, ইয়াতে ওলাই যাব আৰু কোন জিকে কোন হাৰে। ভিডিঅ'টো চাই থাকক আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব চেনেলটো।
আৰু এইজন আমাৰ ফায়াৰৰ ছাৰ হয়, অপূৰ্ব ছাৰ। ছাৰে এতিয়া ফিল্ডিং কৰি আছে। এতিয়া খেল হ'ল, আমাৰ টিমটো হাৰিলে। একো নাই বাৰু, খেলত হাৰা জিকা থাকেই। আমাৰ টিমটো ছেকেণ্ড হ'ল, তো একো নাই, খেলত হৰা জিকা থাকে আৰু যিহেতু হাৰিলোঁ একো নাই, নেক্সট টাইম খেলিম আকৌ, হয় নাই বিৰাজ? একো নাই। তো আজি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু বহুত বেছি ছাবস্ক্ৰাইব কৰিব চেনেলটো। তো তেতিয়াহ'লে আজিলৈ বাই বাই, বহুত বেছি মৰম দি দিব। আৰু এইখন আমাৰ ইনষ্টিটিউটত বনোৱা এখন বাইক হয়। আমাৰ ইনষ্টিটিউটৰ ডিজেলৰ মেকানিক পঢ়ি পেলাই বনাইছিলে নিজে। ছাৰ দবাই দিয়ক, গুৰি লগাই দিয়ক, দিয়ক এটা দি দিয়ক ছাৰ। দাঙি দিয়ক ছাৰ, ভিডিঅ' কৰি আছো ছাৰ, দাঙি দিয়ক আগলগা। আৰু এই বাইকখনৰ চব পাৰ্ট বেলেগৰ পৰা খুলি খুলি আনি এইখনত লগোৱা হৈছে। এইখন নিজে খুলি মেলি চব ফিটিং কৰোৱা হৈছে। এয়াই আৰু ডিজেল মেকানিক পঢ়াৰ ফাইদা। তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু বহুত বেছি ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। ধন্যবাদ।